বিহু বুলি ক'লেই আমাৰ গা সাতখন আঠখন আৰু বিহুৰ বতৰত বিহু চাবলৈ নগ'লেনো হ'বনে আৰু 2 তাৰিখৰ বিহুখন আমাৰ প্ৰতি বছৰে হয় এই বিহুখন কেতিয়াও মিছ নকৰোঁ গতিকে এইবাৰো বৰ ধুনীয়াকৈ ওলাই মিলাই গৈছোঁ মই অকলে নহয় বাৰু ভণ্টিহঁত মা খুৰী সকলোখিনি একেলগে মিলি বিহু চাবলৈ গৈ আছোঁ ঢোল পেঁপা বাজি উঠাৰ লগতে ডেকাৰ পৰা বুঢ়া সকলোৰে মন গা সকলো নাচি উঠে নহয়নে এয়া যাওকচোন বিহুদলিত মানুহ সকলোখিনি বিহু চাবলৈ বুলি ওলাই আহিছে আমিও কিবা কিবি অকণমান খাই ল'লোঁ আৰু মাৰ কাৰণে পাণ ল'লোঁ পুনৰ বিহু চাবলৈ আহিছোঁ এতিয়া ইমান ধুনীয়াকৈ তেওঁলোকে নাচিছে এইটো আচলতে জনগোষ্ঠীয় নৃত্য হয় সকলোখিনি ইমান ধুনীয়াকৈ দেখুৱাইছে ইমান সুন্দৰ আৰু আমি 6:30 মান বজাত বিহু চাবলৈ গৈছিলোঁ আৰু 12 মান বজালৈকে বিহু চায়েই আছোঁ ইমান ভাল লাগিছে একেবাৰে এৰিবলৈ মন যোৱা নাই আনফালে ইয়াৰ গাঁৱৰে সৰু সৰু ল'ৰা ছোৱালী কেইজনমানক ভোৰতাল নৃত্য শিকাইছিলে ইমান ধুনীয়াকৈ নাচিছে সিহঁতে আৰু এই দলটো যে মৰিগাঁৱৰ হয় বহুত বেছি ধুনীয়াকৈ নাচিছে বাৰু আজিলৈ আহিছোঁ বাই বাই